মৰম লগা ভণ্টি জনী নাজানো ক'ত ঘৰ আছে নেকি কোনো জনম কাষে সপনাই বিহু তলিলৈ আহিলা বুকুৰ মৰম যাচিলা লাজুক লাজুক চাৱনীৰে চেনাই অহ কিয় বাৰু নমস্কাৰ প্ৰিয় বান্ধৱীসকল এয়া আজি মই পথাৰলৈ যাবৰ কাৰণে আগবাঢ়িছোঁ আৰু পথাৰত এতিয়া সোণগুটি চপোৱাত ব্যস্ত আমাৰ খুৰাসকল আমাৰ ককাসকল আমাৰ হালুৱাসকল গতিকে আপোনালোকক দেখুৱাম সেই সুন্দৰ এটা বাতাবৰণ সুন্দৰ পৰিৱেশ আহক আমি একেলগে উপভোগ কৰোঁ পথাৰৰ নৈসৰ্গিক পৰিৱেশ মোৰ লগত যাব মোৰ এগৰাকী ভাল ভাইটি পা ওলা আমাৰ অডিখান উলিয়াই লৈ অডিখান উলিয়াই এই কি খোজকাঢ়ি একো নহয় একো নহয় আচলতে একো নহয় খোজকাঢ়ি নহয় খোজকাঢ়ি যাব নহয় ভালখিনি অন্তৰ একো নহয় দেচোন চলাইছোন মই আছোতো ই মানে চাইকেলখন ল'বলৈ ইচ্ছা নকৰে মানে চাওকচোন বাৰু চাওক এইজনলৈ লক্ষ্য কৰক যিজনে চাইকেলখন দিবৰ কাৰণে টান পায় ভালদৰে চাওক গোল চিন বনাই দিব লাগিব ৰঙা বোলা একো নাই তোৰ নাইবি ধানৰ দিশে যাওকচোন এয়া আপোনাৰ গোটেই পৰিৱেশটো দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ আমি এতিয়া আমাৰ গন্তব্যস্থান পাম আৰু পৰিৱেশটো দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ পথাৰত সোণগুটি চপোৱাৰ সময় সমাগত আৰু এতিয়া কি সুন্দৰ মিলে অলপ কি সুন্দৰ এটা পৰিৱেশ বোলা আমাৰ লক্ষ্যস্থান আমি পাম আৰু খুব বেগ নাই বেগ নাই বেগ নাই বেগ নাই চাইকেলখন ইয়াতে থৈ দিয়া আমি আহি আমাৰ পথাৰ পালোঁ আমাৰ পথাৰ কি সুন্দৰ এটা পৰিৱেশ সোণগুটি চপোৱাৰ সময় মই বাৰে বাৰে কৈ আছোঁ সোণগুটি চপোৱাৰ সময় এতিয়া মুঠি মুঠিকৈ আমাৰ দেউতা খুৰাহঁতে ইয়াত ধান কাটি আছে ইয়াক আমাৰ ভাষাত মুঠিয়া বুলি কয় মুঠিয়া মানে মুঠি মাৰি মাৰি এই ধান কাটা কৰাৰ কাৰণে মুঠিয়া কি সুন্দৰ নে কেনে বঢ়িয়া নহয় জানো পাওঁ আছোঁ বাৰু কি ধুনীয়া হৈছে না তাত চেলফি মাৰিব পৰা গ'লে ধুনীয়াকৈ বঢ়িয়া ৰুদ্ৰ বৰুৱাদেৱৰ গান এটি মনত পৰিছে ঐ পকা ধানৰ মাজে মাজে সৰু সৰু আলি ঐ সৰু সৰু আলি সঁচাকৈয়ে এই পকা ধানৰ মাজৰ মাজে মাজে আপোনালোক চাওকচোন তই চাই দিবি অলপ কি সুন্দৰ সুন্দৰ এয়া সৰু সৰু আলি এয়াই ইয়াতে গীতৰ সৃষ্টি হয় ইয়াতে সংগীতৰ সৃষ্টি হয় এই প্ৰাকৃতিক পৰিৱেশ এটা সুন্দৰ নৈসৰ্গিক পৰিৱেশ এয়া চাৰিওফালে সোণোৱালী পথাৰ আৰু পথাৰৰ মাজত মই অপূৰ্ব ডেকা আৰু মোৰ লগত সংগ দিছে আমাৰ ক'লা পাই নে কি পা পা দেই চাওকচোন কি সুন্দৰ এটা বাতাবৰণ চাৰিওফালে কেৱল সোণোৱালী আৰু সোণোৱালী ধানেৰে উপচি পৰিছে আমাৰ পথাৰ আৰু সেই পথাৰত আজি আমি বহু কথা পাতিম আমাৰ খুৰা আছে খুৰাৰ পৰা এটা গানো শুনিম আৰু আপোনালোকক দেখুৱাম গোটেই পথাৰখনৰ যি সোণোৱালী এটা বাতাবৰণ সোণোৱালী এটা পৰিৱেশ এই পৰিৱেশৰ মাজত আমি উপস্থিত হৈ খুব সুখ পাইছোঁ আচলতে মনত সোণোৱালী সোণগুটি ধাননিৰে উপচি পৰিছে আমাৰ এই বাঘমৰা পথাৰ আৰু এই পথাৰত বিৰাট ব্যস্ত আমাৰ খেতিয়কসকল আৰু খেতিয়কসকলৰ মনৰ ভাৱ আমি জানিবৰ কাৰণে চেষ্টা কৰিম এটা সুন্দৰ বাতাবৰণ এটা সুন্দৰ নৈসৰ্গিক পৰিৱেশ চাৰিওফালে কেৱল সোণোৱালী আৰু সোণোৱালী দূৰ দিগন্তলৈ কেৱল সোণোৱালী আৰু সোণোৱালী সঁচাকৈ এটা বৰ ধুনীয়া এটা পৰিৱেশ মই মুগ্ধ হৈ গৈছোঁ এই পৰিৱেশত যিসকলে পথাৰ ভাল পায় যিসকলে পথাৰৰ মানুহ ভাল পায় তেওঁলোকে এই ভিডিঅ'টো নিশ্চয়কৈ চাব বুলি মই আশা ৰাখিছোঁ আমি আগবাঢ়ি যাই থাকোঁ নেকি সৰু সৰু আলিৰে আমি আহি আমাৰ খুৰাহঁতে ধান কটা ঠাই পাই গ'লোঁ মানে কেনে হৈছে ধান হা ভাল হৈছে ধান আগতকৈ ভাল হৈছে এইবাৰ আগতকৈ ভালেই হৈছে ধান ভাল হৈছে নেকি কৰোণাই ভাল কৰিছে বতৰটো ভাল যোৱা বছৰতকৈ ভাল হৈছে ধান কৰোণাৰ মাজতো এটা সুখৰ খবৰ যোৱা বছৰতকৈ যোৱাবেলিতকৈ এইবাৰ ধানৰ যিটো উৎপাদন সেইটো অকণমান বৃদ্ধি পাইছে আমাৰ গাঁৱৰ পথাৰবোৰত এটা শুভ লক্ষণ কৰোণাই যদিও জুৰুলা কৰিছে খেতিয়কসকলক তথাপিও অকণমান সকাহ দিছে আই লক্ষ্মীয়ে নহয় নে বেন্দা এটা গান গাবিছিনে এটা গান শুনো দে গাবি না
এটা গান মানে কি গান গাব পাৰি কিন্তু কথা হ'ল অকণমান ব্যস্তৰ মাজত আছোতো একো নহয় এটা বেসুৰা হ'ব গীতবিলাক একো নহয় পথাৰৰ মানুহ পথাৰৰ গান হ'ব এতিয়া বাৰু যাওক এনেকৈ গা শাস্তি নহয় বিহু তলিলৈ আহিলা বুকুৰ মৰম যাচিলা লাজুক লাজুক চাৱনীৰে চেনাই অহ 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 কিয় বাৰু মন মুহিলা চেনাই কিয় বাৰু মন মুহিলা বিহু তলিলৈ আহিলা বুকুৰ মৰম যাচিলা লাজুক লাজুক চাৱনীৰে চেনাই অহ অহ কিয় বাৰু মন মুহিলা চেনাই কিয় বাৰু মন মুহিলা মৰমৰ বাণীৰে চেনেহৰ দীঘেৰে বৈছিলা বিহুৱান খনি মোলৈও নানিলা কালৈনো সাঁচিলা মৰমৰ বিহুৱান খনি মৰমৰ পানীৰে চেনেহৰ দীঘেৰে বৈছিলা বিহুৱান খনি মোলৈও নানিলা কালৈনো সাঁচিলা চেনেহৰ বিহুৱান খনি জাকতে জিলিকা পখিলাতি হৈ জাকতে জিলিকা পখিলাতি হৈ কিয় বাৰু মন মুহিলা চেনাই কিয় বাৰু মন মুহিলা বিহু তলিলৈ আহিলা বুকুৰ মৰম যাচিলা লাজুক লাজুক চাৱনীৰে চেনাই অহ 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 কিয় বাৰু মন মুহিলা চেনাই কিয় বাৰু মন মুহিলা ধন্যবাদ মোৰ ধৰিত্ৰী আই চৰণতে দিবা ঠাই খেতিয়কৰ নিস্তাৰ নাই মাটি বিনে অসহায় দয়া কৰা দয়া শিলা আই দয়া কৰা দয়া শিলা আই ৰ'দ বৰষুণ কাটি কৰি খাম পেলাই চহ কৰি তোমাৰ বুকুত সিউন সিঁচো জিৰণি পাহৰি ধৰিত্ৰী আই মোক আমাক তুমি নেৰিবা তোমাৰ চেনেহ বিনে আই আমি নিৰুপায় কিনো অভাগা কপাল হৰি ইনু কি নিঠুৰ বিধান দুহাতৰ যত সুখ আনকে বিলালি নিজে ৰৈ দুখতে মজি তই নিজে ৰৈ দুখতে মজি কিনো অভাগা কপাল ভাবিছিলি যে তই তোৰ এই ঘৰখন ফকতি গোসাঁই ঘৰ হ'ব তোৰ থাপনাত বন্তি জ্বলিব গোসাঁই ঘৰো ৰুখি থাপনাও বাগৰিল গোসাঁই ঘৰো ৰুখি থাপনাও বাগৰিল আশা গ'ল চিতাতে মৰি তোৰ আশা গ'ল কলিতে মৰি তোৰ আশা গ'ল কলিতে মৰি এই গীতটোৰ জৰিয়তে কৃষকসকলৰ যি অন্তৰ্নিহিত মৰ্ম বেদনা সেই মৰ্ম বেদনা পৰিস্ফুট হৈছে আৰু মই আশাবাদী আপোনালোকে গীতটো ভাল পাইছে অনুগ্ৰহ কৰি কমেণ্ট বক্সত জনাব আপোনালোকে কেনেকুৱা পালে এতিয়া আকৌ আমি পথাৰ দেখুৱাম আপোনালোকক আহক পা এয়া ধান কাটি আছে
যিসকল তিৰোতা মানুহে ধান কাটে তেওঁলোকক দাৱনী বুলি কয় যিসকল পুৰুষ মানুহে ধান কাটি আছে তেওঁলোকক কি বুলি কয় আপোনালোকে কওকচোন বাৰু ডাৱৰ বুলি কয় নেকি আমাৰ পাই কৈছে ডাৱৰ ডাৱন নে ডাৱৰ ডাৱন নহয় প্ৰশ্নটো হ'ল এনেকুৱা ধৰণৰ ডাৱৰলি আকৌ আকৌ ডাৱৰ হ'লে আকৌ হ'ব ভাই ডাৱৰ নব হ'লে ডাৱৰ হ'ব নেকি বাৰু ই ডাৱন বুলি কৈছে আপোনালোকে ক'বচোন যিসকল মহিলা মানুহে ধান কাটে তেওঁলোকক দাৱনী বুলি কয় আৰু যিসকল পুৰুষ মানুহে ধান কাটে তেওঁলোকক কি বুলি কয় আপোনালোকে কমেণ্ট বক্সত জনাব যিয়ে শুদ্ধ উত্তৰ দিব পাৰিব তেওঁলোকে এতিয়া আমি সুন্দৰ উপহাৰ আগবঢ়াম নে কি কোৱা পা পথাৰৰ পৰা উভতাৰ পথত আমি পায়ে মই এটি গীত গাম কি আছিল পা এটা গান গাওঁ কোনটো গান গাম ৰাইজ আমি গান গাবলৈ নাযাওঁ তথাপিও অকণমান ফূৰ্তি ফাৰ্তা কৰোঁ ৰাইজৰ লগত চেষ্টা কৰিছোঁ কি আছিল গানটো মৰম লগা ভণ্টিজনীটোৰ কাৰণে কি লিখিত লগা মৰম লগা ভণ্টিজনী নাজানো ক'ত ঘৰ আছে নেকি কোনো জনম কাষে সপনাই তাৰপিছত মৰম লগা ভণ্টিজনী নাজানো ক'ত ঘৰ আছে নেকি কোনোবা কি আছিল তোমাৰ মৰমৰ জানো হে কবিনে সঁচা জানো হে কবিনে মিছা ইয়াৰ নাজানো আৰু জানো আজিকালিৰ প্ৰেম জানো কৰিবলৈ গৈ তুমি মোৰ মহনৰে আকাশৰে জোন তৰা তুমি এই সকলো মোৰ বুলি কয় সকলোৱে প্ৰথমে পাছত ওলাই উৰহিৰে উৰ হৈ যান পাছত ওলাই উৰহিৰে উৰ বহিছে এবাৰ আমি কোনো গান গাম পা মনত কৰা ভাল গান মনত কৰা সকলোৱে সহযোগ কৰিব দেখা কিনো চাউনি চালা মোকৈ দেহা হিৰা গল মই নাজানো দেহা হিৰা গল নাজানো পেটলৈ ভাত নোযোৱা পেটলৈ ভাত নোযোৱা কিনো হাঁহিতিৰা মহিলা ঐ নুবুজা হাতৰ হ'ল মই নাজানো নুবুজা হাতৰ হ'ল মই নাজানো নোকোৱাকৈ মনৰ কথা নোকোৱাকৈ মনৰে কথাবোৰ এইখিনিয়ে বাৰু যথেষ্ট মোৰ গানটো হয়তো ধুনীয়া হৈছে আৰু যদি মোৰ গান শুনিব বিচাৰে আপোনালোকে হয়তো ইউটিউব কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰে তোমাৰ গানটো খুব ভাল হৈছে ৰাইজে খুব ভাল পাইছে আৰু তোমাৰ যি শুৱলা কণ্ঠ হে কি শুৱলা তোমাৰ কণ্ঠ এই কণ্ঠই বিশ্ব স্বীকৃতি পাব কণ্ঠ বৰ ভাল গান গাইছে তাকেইতো ৰাইজ কেনেকুৱা পালে জনাবলৈ নাপাহিব পাৰ গান শুনিবৰ কাৰণে আপোনালোকে যদি বিচাৰে কমেণ্ট বক্সত জনাব নে কি পা কেনেকুৱা পাইছে এনে পা মোৰতো ভালে লাগিছে তোৰ মতে ভাল হৈছে গানটো নহয় জানো ভাল হৈছে ঠিক আছে আজিলৈ সামৰিছোঁ ব্লগটো পুনৰ লগ পোৱাৰ ধন্যবাদ জয় অসম জয় ভিলেজ বাই বাই